দৰং উদালগুৰি লোকসভা নিৰ্বাচন। দেশত আজি দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন। সমান্তৰালভাৱে অসমতো পাঁচটা সমষ্টিত অনুষ্ঠিত হৈছে লোকসভা নিৰ্বাচন। চাৰি নং দৰং উদালগুৰি সমষ্টিৰ অন্তৰ্গত জলা, ফাঙৰিচোৱা, বামুনিগাঁও, হাটগড়, লেঙা আদি অঞ্চলতো নিৰ্বাচনক লৈ ভোটাৰ ৰাইজৰ মাজত ভোটদানক লৈ দেখা গৈছে ব্যাপক উৎসাহ। পুৱাৰে পৰা ৰাইজে শাৰী পাতি শৃংখলাবদ্ধভাৱে ভোটদান কৰা দেখা গৈছে। চাংচাৰিৰ পৰা খৰ্গেশ্বৰ নাথৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। ৰঙালী বিহু আৰু ঈদৰ শুভেচ্ছাৰে স্পেচ অটোমোবাইলছে লৈ আহিছে আপোনালোকলৈ বিশেষ অফাৰ। মিনিমাম ডকুমেণ্টেশ্যন, কুইক ফাইনেন্স, ল' ডাউন পেমেণ্ট উইথ ল' আৰ ৱাইৰ সৈতে গ্ৰাহকে লাভ কৰিব 5 লিটাৰকৈ পেট্ৰল ফ্ৰী, লগতে ব্লুটুথ হেডফোনছ ফ্ৰী। ন্যূনতম সুতৰ হাৰত আৰু কম ডাউন পেমেণ্টত আপোনাৰ মন পচন্দৰ বাজাজৰ বাইক ক্ৰয় কৰিবলৈ আহক দক্ষিণ কামৰূপৰ মিৰ্জা শান্তিপুৰস্থিত স্পেচ অটোমোবাইলছ। আমাৰ ঠিকনা স্পেচ অটোমোবাইলছ, নিজেশ্বৰী মন্দিৰ, ইণ্ডিয়ান অইল পেট্ৰল পাম্পৰ ওচৰত। যোগাযোগৰ নম্বৰ 6000086548 আৰু 6003718097 আৰু 7002673905।